ইয়াৰ মাজতে ফাঁচি বজাৰত এক চাঞ্চল্যকৰ দুৰ্ঘটনা সংঘটিত হৈছে পথৰ মাজত টানি থোৱা ৰছীত লাগি এজনৰ মৃত্যু হৈছে পথৰ মাজত ৰছী টানি থৈছিল নিৰ্মাণকাৰী প্ৰতিষ্ঠানে প্ৰশাসনৰ অনুমতি নোলোৱাকৈ টানিছিল ৰছী অজিত ঝা নামৰ বাইক আৰোহীজনৰ মৃত্যু হৈছে বাইক চলাই আহোঁতে লোকজনৰ ডিঙিত লাগি যায় ৰছীডাল ইয়াৰ ফাঁচি বজাৰৰ খবৰ য'ত চাঞ্চল্যকৰ দুৰ্ঘটনা সংঘটিত হয় আজি এটাৰ পাছত আন এটা ঘটনাৰ খবৰ আহি আছে আজি গুৱাহাটীৰ ফাঁচি বজাৰত পথৰ মাজত টানি থোৱা এডাল ৰছীত লাগি এজন যুৱকৰ মৃত্যু হৈছে নিৰ্মাণকাৰী প্ৰতিষ্ঠানে এই কাম কৰিছিল প্ৰশাসনৰ অনুমতি নোলোৱাকৈ হেনো টানিছিল ৰছী অজিত ঝা নামৰ বাইক আৰোহীজনৰ মৃত্যু হৈছে বাইক চলাই আহোঁতে লোকজনৰ ডিঙিত লাগি যায় সেই ৰছীডাল চাৰে ছটামানত ওচৰত আমাৰ এই কেদাৰৰ পিনে যে ৰাস্তা কাটি যায় গলাপতি পিনে তাতে আমি গম পাইছোঁ যে ইহঁতৰ কনষ্ট্ৰাকশ্যন যে ছাইট কাম চলি আছে ইহঁতে ইয়াতে এটা পাতলকৈ ৰছী লগাইছে পাতলকৈ ৰছী লগোৱাৰ কাৰণে আমাৰ এজনী এন চি চি কেডেটৰ বন্ধু তাৰ নাম অজিত ঝা তি গৈ কিনি ৰাতিপুৱা আমাৰ ছট পূজাৰ ঘাট ছেকিব বা এইটো ফিক্স কৰিবলৈ গৈ আছে চাব যাওঁতে ই কল ৰাতিপুৱা অলপ 30-40 মান স্পীডত হ'ব এইটো গাড়ী মনত এনে থাকে ফ্ৰী আছে ৰাস্তা এইটো এটা ৰছী ডালটো ইয়াতে লাগি গ'ল এইটো লাগি ছিটকি গ'ল ছিটকি ছিটকি যোৱাৰ পিছত এই এই গলটো এইপিনে আহি গ'ল আহি পিনি তাৰ এইটো ডিছপ্লেচ হৈ গ'ল আৰু অহা নিশা লিখা তাৰ বহুত টান হৈছে ইমান দিনত যিমান আমি ই ৰিক্সা মাটিখিনি আমাৰ লগৰ এজন কিষণ বুলি ল'ৰা আছিলে ই লৈ কিনি গৈছে ইমানত তাৰ স্পট ডেথ হৈ গ'ল বোলে আমি একো এতিয়ালৈকে আমি ইনকুৱাৰী অৱস্থাত আছে আমি কমপ্লিট ইনকুৱাৰীৰ পিছত আমি এটা কেছ ৰেজিষ্টাৰ হ'ব ইনভেষ্টিগেশ্যনত এইটো আপোনালোকে গম পোৱা যাব আপোনালোকে নাই এইটো আমি এতিয়ালৈ গম পোৱা নাই মই কৈছোঁ আপোনাৰ ইনকুৱাৰী ষ্টেজত আছে আফটাৰ দ্য ইনকুৱাৰী আপোনালোকে গোটেইখিনি গম পাব নাই নাই আমাৰ পৰা একো এনেকুৱা ইনটিমেশ্যন পোৱা নাছিলোঁ আমি এনেকুৱা ধৰণৰ আমি একো ইনটিমেশ্যন পোৱা নাছিলোঁ ৰছীডাল সম্বন্ধে আৰু এতিয়া হয় সেনেকুৱাই ৰাতিপুৱা চাৰে ছটা যে ঘাটিছে এইটো যদি কোনো ডাঙৰ মানুহ বা ডাঙৰ ঘৰৰ পৰিয়ালৰ যদি এইটো হ'লে হয় তেতিয়া আজি এইটো মিডিয়াৰ বিগেষ্ট হেডলাইন হ'ল হয় এতিয়া বিগেষ্ট মিডলাইন হেডলাইন হোৱাও নাই আৰু এজনী ঘৰৰ সামান্য পৰিবাৰ এজনে ল'ৰা ঢুকাই গ'ল তাৰ কোনো দেখা ৰখা কৰা কোনো নাই আমাৰ ইমান মাত্ৰ আগ্ৰহ আমি কণ্ট্ৰেক্টৰৰ যোনে মেনেজাৰ ছাইডত তেওঁলোকক আমি কথা পাতিছোঁ এতিয়া তেওঁলোকৰ কাৰণে আমি ৱেইট কৰি আছোঁ তেওঁতে যদি সময়ত আহি যায় আমি আমাৰ কনফেচনৰ লগতে আমি শ্বৰ্ট কৰিব বিচাৰিছোঁ যদি তেওঁতে সময়ত নাহে আমি কিতাপ কিবা এটা ইয়াতে মিলি ডাঙৰ একশ্যন ল'ম আমি প্ৰটেষ্ট কৰিবলৈ ৰেডি আছোঁ আৰু আমাৰ কোনো কিছুমান ভয় নাই আমি একদম ন্যায়ৰ সিদ্ধান্ত চলি আছোঁ আৰু আমি বিজয় পাম এইটো নিশ্চয় ল'ৰাজন প্ৰাগজ্যোতি কলেজৰ আছিল প্ৰাগজ্যোতিষ কলেজৰ এন চি চিৰ আছিলে জি এম চিৰ বোকা কেলেংকাৰী চৰিত্ৰৰ ঘৰত